এখন হৈছে ক্লাছ টেন হাফ ইয়েৰলি ছ'চিয়েল চায়েন্সৰ চিলেবাছ। আজি ভিডিঅ'টোত আমি এই চিলেবাছখন ডিছকাছ কৰিম। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে চেনেলটো ছাবস্ক্ৰাইব আৰু বেল ন'টিফিকেশ্যন অন কৰি ৰাখিবা। তেনেহ'লে আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ইয়াত যদি তুমি হিষ্টৰী পাৰ্টটোত চোৱা, ইয়াত আছে চেপ্টাৰ ওৱান পাৰ্টিচন অফ বেংগল এণ্ড স্বদেশী মুভমেণ্ট, তাৰপিছত আছে চেপ্টাৰ টু ৰাইজ অফ গান্ধী এণ্ড দ্য ফ্ৰীডম মুভমেণ্ট অফ ইণ্ডিয়া, আৰু চেপ্টাৰ থ্ৰী এণ্টি ব্ৰিটিছ ৰাইজিং এণ্ড পিজন ৰিভল্ট ইন আছাম। হিষ্ট্ৰীৰ পৰা এই তিনিটা চেপ্টাৰে আহিব, তোমালোকে প্ৰথম তিনিটা চেপ্টাৰ চালে হৈ যাব। তাৰপিছত আমি আহোঁ জিঅ'গ্ৰাফি পাৰ্টটোত। ইয়াত আহিব চেপ্টাৰ ওৱান ইকনমিক জিঅ'গ্ৰাফি আৰু চেপ্টাৰ টু এনভাইৰমেণ্ট এণ্ড এনভাইৰমেণ্টেল প্ৰব্লেমছ। জিঅ'গ্ৰাফিৰ এই প্ৰথম দুটা চেপ্টাৰে আহিব, কিন্তু যদি তোমাৰ এক্সাম অক্টোবৰত হয় তেনেহ'লে চেপ্টাৰ থ্ৰীটো আহিব পাৰে। এতিয়া আমি যাওঁ পলিটিকেল আৰু ইকনমিক্স পাৰ্টত। পলিটিকেলত আহিব চেপ্টাৰ ওৱান ইণ্ডিয়ান ডেম'ক্ৰেচি আৰু ইকনমিক্সৰ চেপ্টাৰ ওৱান মানি এণ্ড বেংকিং। এতিয়া আমি ডিছকাছ কৰিম কোনটো চেপ্টাৰৰ পৰা কিমান নম্বৰ আহিব। চেপ্টাৰ নম্বৰ ওৱানৰ পৰা আহিব 15 মাৰ্কছ, চেপ্টাৰ নম্বৰ টুৰ পৰাও আহিব 15 মাৰ্কছ, চেপ্টাৰ নম্বৰ থ্ৰীৰ পৰা আহিব 10 মাৰ্কছ। জিঅ'গ্ৰাফিৰ চেপ্টাৰ ওৱানৰ পৰা আহিব 15 মাৰ্কছ আৰু চেপ্টাৰ টুৰ পৰাও 15 মাৰ্কছ আহিব। পলিটিকেল চেপ্টাৰ ওৱানৰ পৰা আহিব 10 মাৰ্কছ আৰু ইকনমিক্সৰ চেপ্টাৰ ওৱানৰ পৰাও 10 মাৰ্কছ আহিব। ইয়াৰ PDFটো আমাৰ টেলিগ্ৰাম চেনেলত অলৰেডি দিয়া আছে। এখন আছে হাফ ইয়েৰলি চিলেবাছৰ প্লে'লিষ্ট, ইয়াত গোটেইকেইটা ছাবজেক্ট দিয়া আছে। যদি তুমি কিবা ছাবজেক্টৰ চিলেবাছ পোৱা নাই তুমি লিংকটোত যাই পেলাই চাই ল'বা, ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। ভিডিঅ'টো ইমানেই আছিলে। যদি আমাৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি লোৱা, কাৰণ হাফ ইয়েৰলি হোৱাৰ লগে লগে আমি কুৱেশ্যন পেপাৰবিলাক ইয়াত দি দিম।